জাপানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীক গুলি চালনা গুৰুতৰভাৱে আহত শ্বিনজো আবে জাপানৰ নাৰা অঞ্চলত সংঘটিত হৈছে এই ঘটনা এখন সভাত ভাষণ দি থকা অৱস্থাতে দুৰ্বৃত্তই গুলি চালনা কৰে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক পিছফালৰ পৰা অতৰ্কিতে গুলি চালনা কৰে দুৰ্বৃত্তই আৰু ইতিমধ্যে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক নাৰাৰ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু এই গুলি চালনা ঘটনা সন্দৰ্ভত 42 বছৰীয়া এগৰাকী ব্যক্তিক আটক কৰিছে আৰু লগতে যি বন্দুকেৰে গুলি চালনা ঘটনা সংঘটিত কৰিছিলে সেই অস্ত্ৰ ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে জাপানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী গুলি চালনা গুৰুতৰভাৱে আহত হৈছে শ্বিনজো আবে জাপানৰ নাৰা অঞ্চলত সংঘটিত হৈছে এই ঘটনা এখন সভাত ভাষণ দি থকা অৱস্থাতে দুৰ্বৃত্তই গুলি চালনা কৰে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক পিছফালৰ পৰা অতৰ্কিতে গুলি চালনা কৰে দুৰ্বৃত্তই ইতিমধ্যে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক নাৰাৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু এই গুলি চালনা ঘটনা সন্দৰ্ভত 42 বছৰীয়া এজন ব্যক্তিকো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু লগতে এই অস্ত্ৰ জব্দ কৰিছে আৰক্ষীয়ে গুৰুতৰভাৱে আহত হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বিনজো আবে জাপানৰ নাৰাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা এখন সভাত ভাষণ দি থকা অৱস্থাতে দুৰ্বৃত্তই গুলি চালনা কৰে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক পিছফালৰ পৰা অতৰ্কিতে গুলি চালনা কৰে দুৰ্বৃত্তই কিন্তু কিহৰ বাবে এই গুলি চালনা ঘটনা সংঘটিত হ'ল এগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰীক কিহৰ বাবে গুলি চালনা ঘটনা সংঘটিত হ'ল সেয়া কিন্তু এতিয়াও পোহৰলৈ অহা নাই